Hello guys, welcome back to my new blog. Moi etia asu bikhat Nagsankor Mandir. Apke mu pisphale dekhise etu hol Nagsankor Mandir. Pray 1600-1700 bosor agote ei mandir tu protistha kora hoisil. Mane chotuttho hotikate Nagsankor namo ejon raja ei mandir tu sthapon koisil aru teo namor te namor episode ei mandir tu namu Nagsankor hisabe hoi porichito hoi pare aru ei onchol tu namu Nagsankor hoy. Bolo apunakor dekhuaisu je Nagsankor mandir tu এইটো এটা পৌরাণিক ভাল লগা মন্দির আপনাকে যদি ইচ্ছা করে আহিব তেনে আহিব পারে ভাল লাগিব মনটো আর আপনার সুবিধার বাবে মই ভিডিওটো শেষত এটা রাফ রুট ম্যাপ দি দিছো যাতে আপনার ইয়ালে আহিবলে একো অসুবিধা নহয় আর আপনাকে ইয়ালে আহিলে যদি কিবা অসুবিধা পায় তেনে মোৰ লগত যোগাযোগ করব পারে মোৰ ঘর ইয়াৰ পৰা বৰ বিশেষ ধৰণৰ 2 কিলোমিটাৰমান হব মই আপনার সকলোখিনি যিমান পাৰো সহায় কৰি দিব পাৰিম ইয়াত থকা খোৱা সকলো সুব্যৱস্থা আছে আপোনালোকে ইচ্ছা কৰিলে আহিব পাৰে তেন্তে এতিয়া বলক আমি মন্দিৰটো চাই লওঁ এইখন হল মূল গেট এই মূল গেটখনেদি সোমাই আপোনালোকৰ সোঁহাতে পাব গণেশ মন্দিৰ এইটো হল গণেশ মন্দিৰ আৰু আমাৰ হিন্দু ধৰ্মমতে এটা বিশ্বাস কৰা হয় যে যিকোনো পূজা পাতল কৰাৰ আগত গণেশ পূজা কৰা হয় তেতিয়াহে মানে পূজা ফল লাভ করে বলে একটা ধারণা আছে বা বিশ্বাস করা হয় সেইমতেও ইয়ালে যখন ভক্তপ্রাণ রাইজ হয় তেওঁলোকে আহি প্রথমতে ইয়াত সেবা করে তারপরে যে মূল মন্দির শিব মন্দির আছে তাত মানে সেবা করে গণেশ মন্দির পিছাইডে এইটো গৃহ আছে এই গৃহটোতে মানে ভক্তপ্রাণ রাইজে যে প্রসাদ আনে সেই প্রসাদ ইয়াতে বিতরণ করা হয় বা ভোগ ইয়াতে বিতরণ করা হয় এয়া হল মূল মন্দির ভাগ Nagsankor মন্দির আগতে ইয়াৰ ভিতৰত চাকি বন্তি জ্বলাবলৈ দিয়া হৈছিল কিন্তু বৰ্তমান সময়ত মন্দিৰৰ ভিতৰভাগত চাকি বন্তি জ্বলাবলৈ দিয়া নহয় এইদৰে বাহিৰতে সকলো ব্যৱস্থা কৰি দিয়া হৈছে ভক্তপ্ৰাণ ৰাইজক চাকি ধূপ জ্বলাবৰ কাৰণে ইয়াতে চাকি ধূপ জ্বলাই আপোনাৰ ভিতৰত যিটো মেইন মন্দিৰ আছে বা থাপনাখন আছে তাত সেৱা সৎকাৰ কৰা হয় ইয়াতে সকলোৱে এনেদৰে বন্তি ধূপ জ্বলায় আৰু ইয়াত ধূপ জোনা জ্বলাই সেই ভিতৰত যিটো মূল থাপনা আছে বা ভিতৰত যিটো মূল শিৱলিংগ আছে বা পূজাৰী য'ত ভিতৰত থাকে তাতে সেৱা কৰিবলৈ মানুহ যায় আৰু তাতে সেৱা সৎকাৰ কৰি নিজৰ মনৰ আশা পূৰ্ণ কৰিবৰ কাৰণে সেৱা সৎকাৰ কৰা হয় বলক আমি এতিয়া মন্দিৰৰ মূল ভিতৰভাগটো চাই লওঁ এয়া হল মূল মন্দিৰৰ ভিতৰভাগ আপোনালোকে দেখিবলৈ পাব ইয়াত লিখা আছে দেৱালৰ ভিতৰত চাকি ধূপ নজ্বলাব সম্পূৰ্ণ স্পষ্টভাৱে লিখা আছে ইয়াত আগতে দিছিল কিন্তু লেতেৰা হয় বা ক'লা হয় বা বিভিন্ন কাৰণতে আজিকালি ইয়াত নিদিয়া হ'ল আৰু এইখন হ'ল ভিতৰৰ মূল থাপনা ভাগ ইয়াতে সেৱা সৎকাৰ কৰা হয় পূজাৰী ইয়াতে থাকে ইয়াতে পূজাৰীয়ে যিসকল ভক্তপ্ৰাণ ৰাইজ আহি সেৱা লয় তেওঁলোকক আশীৰ্বাদ প্ৰদান কৰে আৰু মন্দিৰৰ ভিতৰ ভাগত এটা গম্ভ আছে এইটো হ'ল সেই গম্ভটো আৰু আচলতে যিটো মূল শিৱলিংগ সেই শিৱলিংগটো আচলতে এই গম্ভটোতে স্থাপন কৰা আছে বুলি কোৱা হয় আৰু মানুহৰ মাজত এটা কথা ইয়াত মানে শুনিবলৈ পোৱা যায় যে যিটো লিংগ ইয়াৰ ভিতৰত আছে সেই লিংগ বা ইয়াত মানে এযোৰ সৰ্প আছে কিন্তু চবেই দেখা নাপায় হেনো কোনোবাই কোনোবাই দেখা পায় বুলি কেনেকৈ এটা মানে মানুহৰ মাজত প্ৰচলিত কথা শুনিবলৈ পোৱা যায় এইটো হ'ল সেই মেইন যি গম্ভ সেই মন্দিৰৰ ভিতৰভাগত থকা আৰু ইয়ালে জেনেৰেলি সাধাৰণতে ইয়াৰ মানুহত নামিবলৈ দিয়া নহয় কেৱল মন্দিৰৰ যিসকল পূজাৰী আছে বা নীতি নীতি নিয়ম কৰিবলৈ যি কাৰণত আহিবলগীয়া হয় সেইসকল পূজাৰীসকল ইয়ালে আহে বা পূজাৰীয়ে চাকি বন্তি জ্বলাই নীতি নিয়মবোৰ পালন কৰি আহিছে
মানুহৰ মাজত এটা কথা শুনা যায় যে যেতিয়া সতী মৃত্যু হোৱাৰ পিছত শিৱই যেতিয়া সতী মৃতদেহলৈ ঘূৰি ফুৰিছিল আৰু বিষ্ণু চক্ৰই যেতিয়া শিৱ সতী দেহটো খণ্ড বিখণ্ড কৰিছিল তেতিয়া তাৰ এটা ভাগ আহি ইয়াত পৰিছিল মানে নাভিভাগটো আহি ইয়াত পৰিছিল আৰু সেই তাৰ ফলত এটা গাঁতৰ সৃষ্টি হয় আৰু তাতেই পিছত শিৱলিংগ প্ৰতিষ্ঠা কৰি এই মন্দিৰটো স্থাপন কৰা হয় এই তেনেধৰণৰ এটা প্ৰচলন কথা মানুহৰ মাজত ইয়াত প্ৰচলন হৈ থকা শুনিবলৈ পোৱা যায় মন্দিৰটো কাষতে আছে এইটো বিবাহ ভৱন অতিথিশালা এইটো বেছিদিন হোৱা নিৰ্মাণ কৰা প্ৰায় ছয় সাত বছৰমান হৈছে চাগে নিৰ্মাণ কৰা এই এটা সুব্যৱস্থা আছে ইয়াত বিবাহ বা অন্নপ্ৰসন্ন এনে মাংগলিক কাৰ্যসমূহ সমাপন কৰা হয় ইয়াতে আৰু অতি এই ঘৰটো ওপৰ মহলাত এটা অতিথিশালা আছে আৰু লগতে ডাইনিং হলো আছে মানে অতিথিসকলক আপ্যায়ন কৰিব পৰাকৈ এটা সুব্যৱস্থা দেখিবলৈ পোৱা যায় এই মন্দিৰটোৰ আৰু এটা ইণ্টাৰেষ্টিং বস্তু আছে বোলো আপোনালোকক দেখুৱাই লওঁ মানে এই মন্দিৰৰ পিছফালে এটা এনেকুৱা পুখুৰী আছে যিটো পুখুৰী মানে যিমান দৰ্শনাৰ্থী আহে সকলোৱে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে আপোনালোকতো দেখুৱাই উপলক্ষে পুখুৰীৰ কাৰণেনো ইমান সকলোৰে মাজত মানে আকৰ্ষণ আছে সেই পুখুৰীটো দেখিছে পুখুৰীটো আপোনালোকৰ পুখুৰীটো ভাবিছে কি আছে পুখুৰীটো নহয় পুখুৰীৰ ভিতৰত কি আছে আছে আৰু ওচৰৰ পৰা গৈ আছে দেখুৱাই আছে চাওক চাওক সেয়া দেখিছেনে ক'লা ক'লা পানী ৰ'ব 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 আৰু অলপ ওচৰলৈ গৈ আছে তেতিয়া ভালকৈ দেখিব পাৰি এক মিনিট সেয়া দেখিছেনে কাছ আচলতে এই মন্দিৰটোৰ ইয়াত থকা মোহন নামৰে খ্যাত এই কাছখিনিৰ কাৰণেও আচলতে সকলোৰে মাজত বিখ্যাত ইয়াত বিভিন্ন প্ৰজাতিৰ কাছ আছে আৰু কিছুমান কাছতো আপোনাৰ প্ৰায় এশ বছৰ ওপৰো হৈছে তেনেকুৱা ধৰণৰ কাছও আছে ডাঙৰ ডাঙৰ কাছ আছে এই কাছখিনিৰ কাৰণেও মানুহৰ মানে পুখুৰীটো চৰাব এটা আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে বিভিন্ন প্ৰজাতিৰ কাছ আছে এইবোৰ চাওক ইয়াত এনেদৰে খাবলৈ দিয়ে ভক্তপ্ৰাণ ৰাইজে আগৰ বিস্কুট বা কেনে কিবা কিবি দিয়া হৈছিল কিন্তু আজিকালি সেই বিস্কুট বা সেইবোৰ দিয়া বন্ধ কৰিছে শুকান মাছ দিয়াৰ এটা ব্যৱস্থা আছে এয়া শুকান মাছ দিয়ে খাবলৈ দিছে আহিছে চাওক কেনেকৈ মানে আহিছে জাক পাতি আহিছে সেইপিনে দূৰত আছে সেইবোৰ আহি আছে ক্ৰমান্বয়ে এটা সঁচাই দেখি মানে ভাল লাগে এনেকৈ আৰু এনেকুৱা ধৰক কাছ বিৰল প্ৰজাতিৰ কাছও ইয়াত পোৱা যায় আৰু সকলোতে ডাঙৰ কথা যে এই কাছখিনি এই মন্দিৰৰ সকলোৱে বা এই অঞ্চলৰ ৰাইজে পূজা কৰে ভাবে যে শিৱ সহচৰ বুলি জ্ঞান কৰে কাছখিনিক আৰু সেইকাৰণে এই মন্দিৰত যি প্ৰসাদ হওক বা ভোগ হওক মানে ভক্তপ্ৰাণ ৰাইজত দিয়াৰ আগতে এই কাছত দিয়া হয় আৰু এই কাছখিনি মানে মোহন কাছ বুলি আচলতে এই অঞ্চলত জনাজাত মোহন কাছ বুলি ক'লে এই কাছবোৰ সকলোৱে জানে আৰু এই অঞ্চলৰ ৰাইজে মানে কাছখিনি শিৱৰ সহচৰ বুলি পূজা কৰে আৰু সেইকাৰণে কোনো এই অঞ্চলৰ মানুহে কাছ নাখায় আৰু যদি ক'ৰবাত পথাৰ হয় বা ক'ৰবাত কাছ পায়ো তেন্তে এই কাছ আনি এই পুখুৰীত এই মন্দিৰৰ পুখুৰীত এৰি দিয়া এটা পৰম্পৰা অতীজৰ পৰাই চলি আহিছে আপোনালোক যদি তেজপুৰ দিশেৰে নাগশংকৰ মন্দিৰলৈ আহিব বিচাৰে তেন্তে তেজপুৰ বালিপৰা জামুগুৰি পাৰ হৈ নাগশংকৰ চেণ্টাৰ পাব আৰু তাৰ পৰা দক্ষিণে প্ৰায় এক কিলোমিটাৰমান সোমাই গ'লে নাগশংকৰ মন্দিৰ পাব আৰু যদি বিশ্বনাথ চাৰিআলি দিশেৰে আহে তেন্তে বিশ্বনাথ চাৰিআলি চতিয়া পাৰ হৈ নাগশংকৰ চেণ্টাৰ পাব আৰু তাৰ পৰা ঠিক তেনেদৰে এক কিলোমিটাৰমান দক্ষিণে সোমাই গ'লে এই মন্দিৰ পাব আপোনালোকৰ নাগশংকৰ মন্দিৰ দেখুৱালোঁ কেনে পালে আপোনালোকে কমেণ্টত জনাব আপোনালোকক পুনৰ বেলেগ এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে আজিলৈ বাই বাই